নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। শেহতীয়াকৈ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ দুটামান পদ খালী হৈছে, য'ত গ্ৰেড 4 পদৰ বাবে মাথো 8 পাছলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব, বয়স 18ৰ পৰা 40। আৰু এই পদবিলাকৰ কাৰণে অন্যান্য কি ক্ৰাইটেৰিয়া বিচাৰিছে বা কিদৰে আবেদন কৰিব লাগিব, ছিলেকশ্যন প্ৰক্ৰিয়া কি হ'ব, সকলোখিনি আমি কম সময়তে এই ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমাৰ প্ৰথমটো ভেকেঞ্চি আহিছে ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটীৰ ফালৰ পৰা, আৰু ইয়াতে 7টা ক্লাৰ্কৰ পদ মুকলি হৈছে, যিকেইটাৰ বাবে ৱাক ইন ইণ্টাৰভিউ ৰাখিছে 25 অক্টোবৰ 2022 তাৰিখে। অৰ্থাৎ ইয়াতে কোনো লিখিত পৰীক্ষা নহয়, আপোনালোকে ৱাক ইন ইণ্টাৰভিউ দিব লাগিব। আৰু এইকেইটা কণ্টেকচুৱেল হয় বা কণ্টেকচুৱেল বুলি কওঁতে ইয়াতে টেম্পৰেৰী বেচিছ হয়। ইয়াৰ কাৰণে বিচাৰিছে হায়াৰ ছেকেণ্ডাৰী পাছ আৰু লগত কম্পিউটাৰ ডিপ্ল'মা। আৰু ইয়াতে যদিহে আপোনালোকৰ এবছৰৰ ক্লাৰিকেল এক্সপেৰিয়েঞ্চ আছে তেনেহ'লে বেছি প্ৰিফাৰেঞ্চ দিব। তাৰোপৰি গ্ৰেজুৱেট হ'লে আপুনি হায়াৰ ছেকেণ্ডাৰী পাছতকৈ গ্ৰেজুৱেট হ'লেও বেছি প্ৰিফাৰেঞ্চ পাব। কনচলিডেটেড পে ৰাখিছে 16,300, প্ৰতি মাহে 16,300কৈ ফিক্স পে আপোনালোকে লাভ কৰিব। তো ইয়াতে ৱাক ইন ইণ্টাৰভিউ দিবৰ কাৰণে এই এড্ৰেছটো দিছে। ইয়াতে আপোনালোকে বায়'ডাটা প্লাছ আপোনালোকৰ যিমানবিলাক এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু অন্যান্য ডকুমেণ্টছ আছে সকলোবিলাক লৈ যাব, আৰু এক কপি জেৰেক্স লৈ যাব, যিটোত ছেল্ফ এটেষ্টেড কৰি ল'ব। তো ইয়াতে এড্ৰেছটো দি দিয়া হৈছে, কনফাৰেঞ্চ হল এডমিনিষ্ট্ৰেটিভ ব্লক 2nd ফ্ল'ৰ OPD বিল্ডিং ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটী 781016। তো 25 তাৰিখে ৰাতিপুৱা 10 বজাৰ পৰা এই ৱাক ইন ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। তো আপোনালোকে ফুল এডভাৰ্টাইজমেণ্ট যদি চাব বিচাৰে আমাৰ ৱেবছাইটলৈকে আহিব, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। 2 নম্বৰ ভেকেঞ্চিটো হৈছে ডিমৰীয়া কলেজৰ ফালৰ পৰা অহা 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ কেইটামান পোষ্টৰ, আৰু ইয়াৰ কাৰণে এইকেইটা পদৰ কাৰণে ডিমৰীয়া কলেজৰ ফালৰ পৰা অহা পদকেইটাৰ লাষ্ট ডেট ৰাখিছে 4 নৱেম্বৰ 2022। প্ৰথমতে যিটো 3rd গ্ৰেডৰ পোষ্ট, সেইটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 3। ইয়াতে মুঠ পোষ্ট আছে মাথো 1টা, আৰু এইটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে আৰ্টছ, ছায়েন্স, কমাৰ্চ, এই 3টা ষ্ট্ৰীমৰ যিকোনো এটাৰ পৰা গ্ৰেজুৱেশ্যন, আৰু লগত কম্পিউটাৰ ডিপ্ল'মা লাগে। তাৰোপৰি যদিহে আপোনাৰ এনি একাউণ্টিং ছফ্টৱেৰত প্ৰফিচিয়েঞ্চি আছে তেনেহ'লে আপুনি বেছি প্ৰিফাৰেঞ্চ লাভ কৰিব, অৰ্থাৎ ছিলেকশ্যন পোৱাৰ সুযোগটো আপোনাৰ বেছি হ'ব। 2 নম্বৰতে যিটো পোষ্ট, সেইটো গ্ৰেড 4ৰ লেবৰেটৰী বিয়াৰৰ 2টা পোষ্টেই আছে, আৰু এইটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে মাথো 8 পাছ, কোনো ধৰণৰ এক্সট্ৰা কোৱালিফিকেশ্যন ইয়াতে উল্লেখ কৰা নাই। বয়সটো একে, আপ টু 40 বছৰলৈকে এপ্লাই কৰিব পাৰি। তো এপ্লাই কৰিবৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব ষ্টেণ্ডাৰ্ড ফৰ্ম। তো ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, লগতে বায়'ডাটাও আপোনালোকক প্ৰয়োজন হ'ব, আৰু শিক্ষাগত অৰ্হতা বা অন্যান্য যিবোৰ চাৰ্টিফিকেট আছে তাৰে জেৰক্স কপি আপোনালোকে 4 নৱেম্বৰ 2022ৰ আগত এই এড্ৰেছটোলৈকে পঠিয়াই দিব লাগিব। প্ৰিন্সিপাল ডিমৰীয়া কলেজ, খেত্ৰী, কামৰূপ মেট্ৰ', আছাম, 78240-3। তো ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে আমাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰি ল'ব পাৰে, অথবা দোকানতো আপোনালোকে পাব, আৰু ইয়াৰ ফুল এডভাৰ্টাইজমেণ্ট যদি চাব বিচাৰে ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব। আৰু আগন্তুক অসমৰ বা সৰ্বভাৰতীয় কম্পিটিটিভ এক্সামৰ বাবে অসমীয়া মাধ্যমৰ যদি PDF কিতাপ বিচাৰে, এইখন কিনি ল'ব পাৰে। অল ইন ওৱান কিতাপ হয়, 350 টকা, য'ত 35,000 প্ৰশ্ন উত্তৰ আপোনালোকে লাভ কৰিব, আৰু যিটো অসমীয়া মাধ্যম সেইখন ইংৰাজী মাধ্যম আছিলে, অসমীয়া মাধ্যমৰখনত 30,000 প্ৰশ্ন উত্তৰ মাথো 349 টকা। PDF হয়, আছাম GK PDF.com ভিজিট কৰি আপোনালোকে এইখন কিনি ল'ব পাৰে। ধন্যবাদ।